দলত্যাগৰ অঘোষিত প্ৰতিযোগিতা নেতৃত্বৰ বিৰুদ্ধে ক্ষোভজাৰি কংগ্ৰেছ ত্যাগ আব্দুল ৰহিম খানৰ ৰাজ্যৰ ৰাজনীতিত ক্ৰমাৎ অস্তিত্বহীন হোৱাৰ দিশে অগ্ৰসৰ হৈছে কংগ্ৰেছ হতাশা অনিয়ছতা নিৰাপত্তাত ভুগি কংগ্ৰেছ এৰিছে ইজনৰ পিছত সিজন নেতাই এইবাৰ কংগ্ৰেছ এৰিলে দলটোৰ জ্যেষ্ঠ নেতা তথা প্ৰাক্তন বিধায়ক আব্দুল ৰহিম খানে দল ত্যাগ কৰিয়ে নেতাগৰাকীয়ে ক'লে মই জনবিচ্ছিন্ন হ'বলৈ বিচৰা নাই নেতৃত্বৰ বিৰুদ্ধে ক্ষোভ উজাৰি বহু বিস্ফোৰক অভিযোগ বৰপেটা জিলা কংগ্ৰেছৰ দায়িত্বত থকা আব্দুল ৰহিম খানৰ লৰা ৰজাৰ হাতত দিয়া হৈছে প্ৰদেশ কংগ্ৰেছৰ দায়িত্ব যিটো লৰা ৰজাৰ হাতত এতিয়া যিটো দায়িত্ব পৰিছে এই ধৰণৰ দুৰ্নীতিযুক্ত লৰা ৰজাৰ অধীনত থাকি পেলাই নিজৰ আত্মসন্মানৰ লাঘৱ কৰিব বিচৰা নাই বৰ্তমানৰ নেতৃত্বই নুবুজে কংগ্ৰেছৰ দৰ্শন নীতি আদৰ্শ কংগ্ৰেছৰ নেতাসকলে ব্যক্তিগত মুনাফা আদায়েহে ব্যস্ত থকাৰো অভিযোগ আব্দুল ৰহিম খানৰ তেওঁলোকে ভালকে নাথাকে ভালকে তেওঁলোকে ষ্ট্ৰেটেজি বুজি নাপায় পলিচি বুজি নাপায় ফিলচফি বুজি নাপায় দলটো কেনেকৈ আগব লাগে সেইটো তেওঁলোকৰ ধৈৰ্য নাই ব্যক্তিগত মুনাফা আদায় কৰাৰ কাৰণে দলটোৱে মানে দলৰ নেতৃত্ব সদায় লাগি থাকে প্ৰদেশ কংগ্ৰেছৰ নেতৃত্বৰ লগতে অসমত কংগ্ৰেছৰ দায়িত্বত থকা দিল্লীৱালা নেতাৰ বিৰুদ্ধেও বিষোদগাৰ প্ৰাক্তন বিধায়কগৰাকীৰ কিন্তু মই কংগ্ৰেছ দল বেয়া বুলি কোৱা নাই কংগ্ৰেছৰ নীতি আদৰ্শ বেয়া বুলি কোৱা নাই বেয়া পাইছোঁ আমাৰ অসমৰ যিটো নেতৃত্বত আছে আৰু যিসকলে দিল্লীৰ পৰা ইয়াত ই কৰি আছে এই পৃথিৰাজ প্ৰভাকৰ সাথে জিতেন্দ্ৰ সিং এইসকলে ইয়াত অসমত যি সময়ত যি দুৰ্নীতি জড়িত হৈ পৰিছে যিজনে সততাৰে কাম কৰে তেওঁক আঁতৰাই ৰাখি যিবিলাক দুৰ্নীতি জড়িত থাকে সেইবিলাকক তেওঁলোকে ওচৰত ৰাখি পেলাই তেওঁলোকে কাম কৰিব ধৰিছে আব্দুল ৰহিম খানৰ অভিযোগ মৰ্যাদা সহকাৰে কাম কৰিব নিদিয়ে বৰপেটাৰ কংগ্ৰেছী সাংসদ বিধায়কে ইয়াৰে যিজন এম পি আছে ইয়াৰে যিজন বিধায়ক আছে ইয়াৰে যিজন ৱৰ্কিং প্ৰেচিডেণ্ট আছে তেওঁসকলে মানে জিলা কংগ্ৰেছৰ সভাপতিয়ে যাতে ভালকৈ কাম কৰিব নোৱাৰে ঠপ মাৰি কৰিব পাৰে তাৰ যিটো ষড়যন্ত্ৰ সেই ষড়যন্ত্ৰ সদায় লিপ্ত হৈ থাকে ৰাজ্যসভা নিৰ্বাচনতো কংগ্ৰেছ নেতৃত্বৰ গোপন বুজাবুজিত লিপ্ত হোৱাৰ অভিযোগ আব্দুল ৰহিম খানৰ বিগত ৰাজ্যসভাত কংগ্ৰেছে যিটো দেখুৱালে কংগ্ৰেছৰ হাইকমাণ্ড এতিয়া যিটো ইনচাৰ্জ তেওঁলোকৰ পুলিং এজেণ্ট এই অথৰাইজড এজেণ্ট আজি কি থাকিব লাগে আজি অথৰাইজড এজেণ্ট এজন এম এল এ থাকিব লাগে পৃথিৰাজ প্ৰভাকৰ সাথে তাৰ অথৰাইজড এজেণ্ট থকাৰ উদ্দেশ্য কি আছিলে তেওঁলোকে দেখা পোৱা গৈছে আৰু আল্টিমেটলি ইয়াত কিবা আছে ইফালে কংগ্ৰেছৰ নাও বুৰিবলৈ ধৰাৰ সময়তো টিঙৰ পৰা নামিবলৈ ৰাজি নহয় দলটোৰ নেতৃত্ব ভেটিৰ প্ৰবল খহনীয়াৰ পাছতো উদাসীন প্ৰদেশ কংগ্ৰেছৰ নেতৃত্ব ত্যাগৰ প্ৰৱণতাটো কেৱল কংগ্ৰেছ দলতে নহয় কেইদিনমানৰ আগতে বিজেপিৰো গুৱাহাটী পৌৰ নিগমৰ এজন ইলেক্টেড কমিশ্যনাৰ পদত্যাগ কৰিছে কালি নলবাৰী জিলা কৃষক পৰিষদৰ বিজেপিৰ সভাপতিজন 25 বছৰ কংগ্ৰেছ বুলি তেওঁ কৈছে তেওঁ পদত্যাগ কৰিছে এতিয়া এই দল বাগৰা প্ৰৱণতাটো গোটেই ৰাষ্ট্ৰব্যাপী আৰু স্থান বিশেষে জেগা বিশেষে কোনে কোন দলৰ পৰা যাব সেই গতিটোৰ চবেই নিৰ্ণয় কৰি আছে যিটো দলে এই দেশখন স্বাধীন কৰিলে যিটো দলে হাজাৰ হাজাৰ মানুহ এই দেশৰ কাৰণে নিজৰ আত্মবলিদান দিলে এই দেশ এই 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 দলখনক কোনে কোনে হেড কৰিব এইটো কাৰণে সদায় আপোনাৰ যোনে কোনো পোষ্ট নাপায় কোনোবা অকণমান সিফাল সিফাল হয় তেতিয়া নেতৃত্বৰ ওপৰত কথাখিনি কৈ দিয়ে আৰু ইয়াৰ বিপৰীতে কংগ্ৰেছত খহনীয়াৰ সুযোগ ল'বলৈ সাজু হৈ আছে AIDF এজন নহয় এজনতকৈ অধিক আমাৰ যোগাযোগত আছে কংগ্ৰেছৰ বিধায়ক বা নেতা এতিয়া কংগ্ৰেছৰ বহু অসন্তুষ্ট নেতা বিধায়ক আমাৰ যোগাযোগত আছে আৰু আমাৰ ড'ৰ অপেন ভাল মানুহ হ'লে আমি তেখেতসকলক ৱেলকাম জনাম ব্যুৰো ৰিপৰ্ট NT24 আপুনি চাই আছে NT24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত